এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই শতাব্দী উভৈ নিশাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি বিশেষ বাতৰি, ধুমুহা আৰু শুকান বতৰৰ দ্বাৰা নষ্ট হয় কুকি বসবাস কৰা এলেকাত ঝুম খেতি। কাৰ্বি পৰিষদ, কৃষি বিভাগ আৰু জিলা প্ৰশাসনৰ পৰা আৰ্থিক সহায় বিচাৰিব। আজিকালি বতৰটো অতি অনিশ্চিত হৈ পৰিছে। বতৰৰ পৰিৱৰ্তনে সিংহাচন অঞ্চলৰ ঝুম খেতিক বেয়াকৈ প্ৰভাৱিত কৰিছে। মূলত কুকি প্ৰধান অঞ্চলত চলংবুং গাঁও অতি কঠোৰ বতৰ বিশেষ আছিল। লুংকিম লোমা, লুংকিম থিং অৰ্থাৎ আদা, লে হোম বিছ লে কিচাইটা আৰু আন বহুতো গাঁৱৰ ঝুম খেতি প্ৰথমে ফুল ফুলাৰ সময়ত বতাহ ধুমুহাই ধ্বংস কৰিছিল আৰু তাৰপিছত খৰাং বতৰে ঝুম খেতি 900 গুণলৈ হ্ৰাস কৰিছে। কৃষকসকল প্ৰায় অনাহাৰ দুৱাৰদলিত উপনীত হৈছে। আদা আৰু ধান দুয়োটা নষ্ট হৈ গ'ল। ৰাইজৰ বাবে একমাত্ৰ আশা কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাং, কৃষি বিভাগ আৰু জিলা প্ৰশাসন। নহ'লে কৃষকৰ পৰিয়াল এইবছৰ অনাহাৰে থাকিব লগা হ'ব বুলি মন্তব্য কৰে কৃষকসকলে। প্ৰাকৃতিক দুৰ্যোগৰ এই সময়ত দুখীয়া কৃষকৰ পৰিয়ালে যাতে দিনটোত অন্তত দুবাৰকৈ আহাৰ লাভ কৰিব পাৰে তাৰ বাবে সকাহ দিবলৈ মুখ্য কাৰ্যবাহী সদস্য, কৃষি বিভাগ আগবাঢ়ি আহিবলৈ গাঁওবাসী আৰু কৃষকসকলে আহ্বান জনাইছে।2022